নমস্কাৰ লাৰ্ণিং পইণ্ট আছামৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকসকলকে স্বাগতম জনাইছো তথাকথিত অমৃতকালত প্ৰাপ্য মজুৰি বিচাৰি তেৰ দিন ধৰি অব্যাহত আছে ৰাজ্যৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ অসহযোগ কাৰ্যসূচী তথা আন্দোলন অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্তাৰ আহ্বানত যোৱা ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা দিনে ৰাতিয়ে এক ধাৰাবাহিক আন্দোলন চলাই আছে কেৱল মাত্ৰ সামান্য মজুৰীৰ দাবীৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত থকা অংগনবাড়ী কৰ্মী সহায়িকা তথা মিনি কৰ্মীয়ে যোৱা দুহেজাৰ তেইছ বৰ্ষৰ সোতৰ মাৰ্চৰ পৰা ধাৰাবাহিক আন্দোলন সংঘটিত কৰি আহিছে কিন্তু অতি পৰিতাপৰ বিষয় যে আজিলৈকে ডাবল ইঞ্জিন থকা চৰকাৰখনে ৰাজ্যখনত প্ৰায় বাষষ্ঠি হাজাৰ এশ তেৱন্নটা কেন্দ্ৰ থকা লক্ষাধিক কৰ্মী সহায়িকাৰ বাবে মজুৰি বৃদ্ধিৰ কোনো ঘোষণা নকৰিলে আনকি ৰাজ্যৰ বিজেপি চৰকাৰে বিভাগীয় সঞ্চালকে দিয়া প্ৰস্তাৱক অমান্য কৰি সঞ্চালকগৰাকীক অপমানহে কৰিছে অকল এয়াই নহয় বিভাগীয় মন্ত্ৰী অজন্তা নেওক ডাঙৰীয়ানীয়ে আন্দোলনকাৰীৰ লগত আলোচনাৰ নামত মাতি নি ৰাজনৈতিকভাৱে ভোটৰ অংক কৰি দুবছৰ অৰ্থাৎ দুহেজাৰ ছাব্বিশ চনৰ বিধানসভা নিৰ্বাচনত জয়ী হলে মাননী বৃদ্ধি কৰিম বুলি কৈ প্ৰতাৰণাহে কৰিলে আন্দোলনকাৰীক কৰা প্ৰতাৰণাৰ বিৰুদ্ধে আৰু মাননী বৃদ্ধি নকৰালৈকে অনিৰ্দিষ্ট কাললৈ ধাৰাবাহিক আন্দোলনেৰে অসহযোগ কাৰ্যসূচী আজিলৈকে অব্যাহত ৰাখিছে কৰ্মী আৰু সহায়িকাৰ এই মাননী বৃদ্ধিৰ গণতান্ত্ৰিক আন্দোলনক খেলি মেলি কৰোৱাৰ বাবে চৰকাৰী পক্ষই উঠি পৰি লাগিছে কিছু তথাকথিত অংগনবাড়ী কৰ্মী সহায়িকাৰ দ্বাৰা ইয়াৰ দ্বাৰাই পুনৰ প্ৰমাণ কৰিলে যে নাৰীয়ে নাৰীৰ শত্ৰু অংগনবাড়ী কৰ্মী সহায়িকাৰ চলি থকা অবিৰত আন্দোলনত উপস্থিত থাকি বক্তব্য দাঙি ধৰে চি আইটো ৰাজ্যিক বিষয়ববীয়া বিজন দাসে অসম প্ৰদেশ কংগ্ৰেছ দলৰ সাধাৰণ সম্পাদক দেৱব্ৰত শইকীয়াৰ লগতে এক সজতিক কংগ্ৰেছ কৰ্মীয়ে কৰ্মী সহায়িকাৰ আন্দোলনক সমৰ্থন কৰি বক্তব্য দাঙি ধৰে তেখেতসকলে কয় যে বিজেপি চৰকাৰ তথাকথিত অমৃত কালৰ দিনতে দিনে ৰাতিয়ে চচল ধৰ্ণাস্থলীত আজি তেৰ দিন ধৰি চলি থকা অবিৰত আন্দোলনে প্ৰমাণ কৰিলে যে বিজেপি চৰকাৰে নাৰী সবলীকৰণৰ শ্লোগান ডাঙৰ ডাঙৰ হৰ্ডিঙতহে প্ৰচাৰ কৰিছে কাৰ্যত একো নাই অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ ধাৰাবাহিক আন্দোলনৰ নেতৃত্বত থাকি ৰাজ্যিক নেতৃবৃন্দই ঘোষণা কৰাৰ আগতে কৰ্মী আৰু সহায়িকাৰ মানে ৰাজ্য চৰকাৰক আহ্বান জনায় ত যিমান দিনলৈকে ৰাজ্য চৰকাৰখনে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ মাননী বৃদ্ধি নকৰিব তেতিয়ালৈকে ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে এনেদৰে আন্দোলন অব্যাহত ৰাখিব তো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলগীয়া ইনফৰ্মেশ্যন ইমানখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ